সকলকে পুনৰ স্বাগতম বন্ধুসকল। মই আজি থাকিম এই মন্দিৰটোত। ইয়াতে বহুত দুটা মন্দিৰে গোসাঁই আছে, এফালে এইটো লক্ষ্মী গোসাঁই, তাৰপিছত এইফালে গণেশ আছে, সবেই আছে, শিৱ আছে, কালিমা আছে, সকলো আছে। এইটোৱে মন্দিৰ হয়, মন্দিৰটোত থাকি ভাল লাগছে, মনটো কোৱা নাই। আৰু ইয়াত ইয়াৰ পৰা আগৈ যোৱাৰ পিছত বোলে মই থকা জেগা একো নাপাওঁ, আপোনালোকৰ গেটখনো দেখাই আছোঁ। এইটো হয় মন্দিৰৰ গেটখন বন্ধুসকল। মই এনেকৈ এইখানে হয় থানখন বন্ধুসকল, এইখানে হয়, এইটো শিৱ মন্দিৰ। আৰু এই প্ৰথমটো হৈছে হনুমান মন্দিৰ, এইটো শিৱ মন্দিৰ, তাৰপিছত এইটো হৈছে গণেশ মন্দিৰ। আছে লক্ষ্মী মন্দিৰ, থানখনততো বহুতেই ভাল লাগছে, থাকি কেনে হাৱৈৰ কাষতে হয়। আৰু যদিও এনেকৈ কোনোবা ভ্ৰমণত আহে, থাকিব বিচাৰিলে থাকিব পাৰিব, এটা থকা মেলা ঘৰ আছে, খুবেই ধুনীয়া, ভাল পৰিৱেশ। আপোনালোকে চালো ডাঙৰ গছ এটা লৈছে, এইটো হাৱৈ হয়, এইটো হাৱৈৰ পৰা এইটো মেইন গেট, মেইন গেট হয়, মেইন গেটৰ পৰা। আৰু মোৰ যিমান মানুহে ভিডিঅ' চাই আছে, ভিডিঅ'বিলাক প্লিজ আপোনালোকে শ্বেয়াৰ কৰি দিব, আৰু কমেণ্ট বক্সত জয় শ্ৰীৰাম বুলি লিখি দিব, আৰু যিমান পাৰে ইমান শ্বেয়াৰ কৰি দিব, অলপ ছাপোৰ্ট কৰক মোক। অযোধ্যা ৰাম মন্দিৰ যাই আছোঁ, আপোনালোকে গমেই পায়। জয় শ্ৰীৰাম। কালি মই ইয়াৰ পৰা ওলাম, কালি ইয়াৰ পৰা মই যাত্ৰা আৰম্ভ কৰিম। জয় শ্ৰীৰাম।